খবৰ আপোনালোকৰ ভালনে? খবৰ আপোনাৰ ভালে আছে? আজি বনাব লৈছোঁ মই টেঙেচি আৰু মাছ। ইয়াত টেঙেচিখিনি বাৰীৰ পৰা ছিঙি আনিলোঁ। আপোনালোকে খাই নাখায় বাৰু? তেলখিনি গৰম হৈ গৈছে আৰু আলু এটা কাটি লৈছোঁ। সেইখিনি অকণমান ফ্ৰাই কৰি লওঁ। আলুখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল। এতিয়া মই কাঢ়ি লৈছোঁ। এতিয়া মই মাছখিনি দি লৈছোঁ। মাছখিনি ফ্ৰিজত থৈছিলোঁ কাৰণে এনেদৰে লদা বান্ধি ধৰিলে। এতিয়া মই ইলুটি সিলুটি কৰি দিছোঁ মাছখিনি। মাছখিনি হাফ ফ্ৰাই কৰি লৈছোঁ। এইখিনি হৈ গ'ল। এতিয়া মই কাঢ়ি লৈছোঁ। তেলতে এতিয়া মই শুকান জলকীয়া দুটা দি লৈছোঁ। এতিয়া মই দালচেনি অকণমান দি লৈছোঁ। এতিয়া কাটি লোৱা পিঁয়াজখিনিও দি লৈছোঁ। এনেকৈ দি দিছোঁ। খুন্দা নাই আপোনালোকে খুন্দি ল'বও পাৰে। আলুখিনি দি দিছোঁ। কাটি লোৱা টেঙেচিখিনি দি দিছোঁ। এইখিনি অকণমান দি ভজাৰ পাছতে মই হালধি অকণমান দি লৈছোঁ। হালধিকণ দিয়াৰ পাছতে নিমখ অকণমানো মই দি লৈছোঁ। এতিয়া দি লৈছোঁ ধনিয়া পাউডাৰ অকণমান। পানী অলপমান ঢালি লৈছোঁ। ফ্ৰাই কৰি মাছখিনি দি দিছোঁ। এয়া হৈ গৈছে ধুনীয়াকৈ চব্জিখন। আপোনালোকে বাৰু এনেদৰে বনাই পিনি খায়নে বাৰু? খাই চাবচোন। এই টেঙেচি আৰু মাছৰ ভিডিঅ'টো যদি ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।